তেওঁৰ প্ৰতিজন দৰ্শকৰ বাবে এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ বাতৰি লৈ আহিছো। মাইক্ৰোফাইনেন্সৰ ঋণ লোৱা মহিলাসকলৰ বাবে ভাল খবৰ, কিয়নো মাইক্ৰোফাইনেন্সৰ ঋণ লোৱা মহিলাসকলৰ বাবে হিমন্ত বিশ্ব শৰ্মাৰ এক বৃহৎ ঘোষণা। আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে যে মাইক্ৰোফাইনেন্সৰ ঋণী মহিলাসকলৰ দ্বিতীয়বাৰৰ এতিয়া সকাহ দিয়া হ'ব 28 অক্টোবৰৰ পৰা। মাইক্ৰোফাইনেন্সৰ ঋণী মহিলালৈ বৃহৎ ঘোষণা হিমন্ত চৰকাৰৰ। 28 অক্টোবৰৰ পৰা দিয়া হ'ব দ্বিতীয় পৰ্যায়ৰ ঋণী মহিলাক সকাহ। আৰু 28, 29, 30 অক্টোবৰত দ্বিতীয় পৰ্যায়ৰ ঋণী মহিলাক দিয়া হ'ব চেক। প্ৰথম পৰ্যায়ৰ 25,000 টকা পৰ্যন্ত উদগনিমূলক ধন প্ৰদান কৰিছিল চৰকাৰে, আৰু তাৰ পাছতে এতিয়া দিয়া হ'ব দ্বিতীয় পৰ্যায়ৰ 89 দিনলৈ ঋণ পৰিশোধ কৰিবলৈ বাকী থকা মহিলাক দিয়া হ'ব সকাহ। আৰু মাইক্ৰোফাইনেন্সৰ ঋণী মহিলাসকলৰ বাবে এই বৃহৎ ঘোষণা দিয়া হয়, কিয়নো মাইক্ৰোফাইনেন্সৰ ঋণ লোৱা মহিলাসকলক এই সকাহ দিয়াৰ কথা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যি ঘোষণা কৰিছিল, ঘোষণাৰ পাছতে মাইক্ৰোফাইনেন্সৰ ঋণ লোৱা মহিলাসকলৰ ঋণখিনি চৰকাৰে সম্পূৰ্ণৰূপে সেয়া ঋণ পৰিশোধ কৰিব বুলি মন্তব্য কৰা হৈছিল মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা। আৰু তাৰ পাছতে এতিয়া প্ৰথম পৰ্যায়ৰ যি 25,000 টকা পৰ্যন্ত উদগনিমূলক ধন প্ৰদান কৰা হৈছিল চৰকাৰৰ তৰফৰ পৰা, এতিয়া দ্বিতীয় পৰ্যায়ত 89 দিনলৈ ঋণ পৰিশোধ কৰিবলৈ বাকী থকা মহিলাখিনি সকলোকো দিয়া হ'ব ধন, আৰু সকাহ দিয়া হ'ব বৃহৎ পৰিমাণে। আৰু যিসকল ঋণী মহিলা আছে সেই মহিলাসকলৰ বাবে এই মুহূৰ্তত এক ভাল খবৰ, কিয়নো 28 অক্টোবৰৰ পৰা দিয়া হ'ব দ্বিতীয় পৰ্যায়ৰ ঋণী মহিলাক সকাহ মাইক্ৰোফাইনেন্সৰ ঋণ লোৱা মহিলাসকলক। আৰু 28, 29, আৰু 30 অক্টোবৰত দ্বিতীয় পৰ্যায়ৰ ঋণী মহিলাক দিয়া হ'ব চেক। সেই চেক প্ৰদানৰ সহায়তে সেই মহিলাসকলে মাইক্ৰোফাইনেন্সৰ ঋণ লোৱা মহিলা পৰিশোধ কৰিব পাৰিব তেখেতসকলে তেখেতসকলৰ ঋণ। ইয়াৰ পূৰ্বে প্ৰথম পৰ্যায়ৰ ধন দিয়া হৈছিল আৰু এতিয়া দ্বিতীয় পৰ্যায়ৰ 89 দিনলৈ ঋণ পৰিশোধ কৰিবলৈ বাকী থকা মহিলাক দিয়া হ'ব সকাহ। আৰু ইয়াৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা। আমাৰ সৈতে বৰ্তমান সময়ত সেই মন্তব্য আছে টমেটোৰ প্ৰতিজন দৰ্শকৰ বাবে মাইক্ৰোফাইনেন্সৰ ঋণ সন্দৰ্ভত দ্বিতীয় পৰ্যায়ৰ এই সকাহ দিয়া সন্দৰ্ভত মন্তব্য আগবঢ়াইছোঁ। MFI বা মাইক্ৰোফাইনেন্সৰ যি কথা কৈছিলে, মাইক্ৰোফাইনেন্সৰ ঋণৰ পৰা আই মাতৃসকলক ৰেহাই দিয়াৰ যি কথা কৈছিলে, সেই কথা সৰগত কৰি প্ৰথম পৰ্যায়ত আমি ইনচেণ্টিভ হিচাপে যোনে সুন্দৰভাৱে লোন দি আছিলে তেওঁলোকক 25,000 up to 25,000লৈকে ইনচেণ্টিভ আমি দিছিলোঁ তেওঁলোকক সকাহ দিয়াৰ কাৰণে, আৰু এটা ৰেহাইৰ লগতে তেওঁলোকক এটা আমি ইনচেণ্টিভ দিছিলোঁ। আৰু এই বছৰ যিটো তাৰ পিছৰ যিটো ছেকেণ্ড কেটেগৰী আছিল, তাত আছিল যিসকলৰ NPA হৈ গৈছিল আৰু NPAৰ যিটো এমাউণ্ট, সেই এমাউণ্টটো সেই ইনষ্টিটিউশ্যনক দি তেওঁলোকক এটা ইনচেণ্টিভ দিয়া যিটো ছেকেণ্ড কেটেগৰী আছিল। গতিকে এই ছেকেণ্ড কেটেগৰীৰ যিসকল MFIৰ মহিলা আছিলে, মাইক্ৰোফাইনেন্সৰ ঋণী মহিলা আছিল, তেওঁলোকক আজি এই কথাটো দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰা হয়। আৰু অহা মাহৰ এই মাহৰ 28, 29, আৰু 30 অক্টোবৰ মাহৰ 28, 29, আৰু 30 তাৰিখৰ ভিতৰত অসমৰ সকলো জিলাতে এই ছেকেণ্ড কেটেগৰীৰ আই মাতৃসকলক চেক বিতৰণ কৰা হ'ব। বিভিন্ন মন্ত্ৰীসকলে তালৈকে গৈ বেলেগ বেলেগ জিলালৈকে সেই মন্ত্ৰীসকল, অভিভাৱক মন্ত্ৰী বা আন মন্ত্ৰীয়ে গৈ প্ৰত্যেক জিলাতে মন্ত্ৰীসকলৰ উপস্থিতিত, বিধায়কসকলৰ উপস্থিতিত আমি এই চেকসমূহ বিতৰণ কৰিম। অহা 28, 29, আৰু 30 অক্টোবৰত আমি MFIৰ এই দ্বিতীয় কেটেগৰীৰ চেকসমূহ বিতৰণ কৰিম।